হাজিৰা কৰি খোৱা মানুহ এতিয়া আমি গুৱাহাটী কাম কৰি খাই আছোঁ এতিয়া কি কৰিম নকৰিমো পাই নাই এতিয়া তিনি চাৰি লাখমান লাগে এতিয়া ঘৰৰ কাৰণে পইচা নাই ইমান পইচা ঘৰত খাবয়ো নাই এনেকুৱা ল'বনে আছো অতি দৰিদ্ৰ পৰিয়ালৰ ল'ৰা এটা আজি তিনিবছৰ হ'ল হঠাৎ স্কুলত যোৱা অৱস্থাত বেমাৰত আক্ৰান্ত হয় ডক্তৰ এটাত নিয়াত ধৰা পৰে যে তেওঁৰ এই ৰাজহাৰৰ প্ৰব্লেম হয় ত' ৰাজহাড়ৰ প্ৰব্লেম হোৱাত ডক্টৰৰ ট্ৰিটমেণ্ট কৰাত অপাৰেচন হয় সেই অপাৰেচন হোৱাৰ পিছত যিখিনি তেওঁৰ মাটি সম্পেতি আছিলে সেইখিনি অলৰেডি বিক্ৰী যায় বিক্ৰী কৰি তেওঁৰ ল'ৰাটোক মানে চিকিৎসা কৰে চিকিৎসা কৰাৰ ফলত নেক্সট চেকি চেকআপত যেতিয়া লৈ যায় তেতিয়া যোৱাৰ পিছত ডক্টৰে কয় নাই তেওঁক আৰু এটা অপাৰেচন কৰিব লাগিব এতিয়া অলৰেডি তেওঁৰ যিখিনি সম্প্ৰীতি আছিল ফাৰ্ষ্ট অপাৰেচনত সেইবিলাক গুচি গ'ল বিক্ৰী কৰি দিলে এতিয়া তেওঁৰ লটক চিকিৎসা করার কারণে হাতত এক টাকা পয়সা নাই গতি অনুরোধ করছো আমি রাইজের পর অনুরোধ করেছো যে রাইজে যদি অল্প সহায় সহযোগিতা করে নিশ্চয় লৰাটো সুস্থ হয়ে উঠিব সবকে অনুরোধ করো সশিয়াল মিডিয়ার যোগেদি তো যাতে অতি দরিদ্র পরিয়াল যাতে সহায় সহযোগিতা আগবাই দিয়ে আর সরকারকেও অনুরোধ করি হেমন্ত মামাকে অনুরোধ করো যে আপনি অলরেডি বহুত বহুত দুখিয়া পরিয়ালক সহায় করেছে এই হা হাফিজ উদ্দিন নামর ব্যক্তিজনকও যাতে সহায় কৰে তেওঁ অতি দৰিদ্ৰ পৰিয়ালৰ মানুহ হয় হাফিজ উদ্দিন নামৰ ব্যক্তিজনৰ ল'ৰাৰ আজি প্ৰায় তিনিবছৰমান হ'ল ল'ৰাটো বেমাৰ হৈছে যে এই বেমাৰত মানুহজন বহুত ট্ৰিটমেণ্ট কৰিলে কিন্তু ল'ৰাজন আজিলৈকে সুস্থ হৈ উঠা নাই যে আমি শুনা মানে শুনামতে ৰাইজৰ মুখেৰে শুনামতে আৰু নিজেও আজি প্ৰত্যক্ষ কৰিলোঁ ল'ৰাজন সঁচাকৈয়ে বহুত দুৰ্বল হৈ পৰিছে ল'ৰাজনৰ বহুত ইচ্ছা লিখা লেখাপা কৰাৰ কাৰণে আৰু এই ল'ৰাজনক অপাৰেশ্যন কৰাৰ কাৰণে হয়তো আজি তিনি চাৰি লাখ টকাৰ প্ৰয়োজন হৈছে মই চাওঁ মতে বা দেখা মতে দেউতাকৰ একো নাই যি সম্প্ৰীতি আছিলে গোটেইখিনি শেষ কৰি পেলালে ল'ৰাটোৰ পিছত মই অসমবাসী ৰাইজৰ ওচৰত মই এটাই অনুৰোধ কৰিছোঁ যে ৰাইজে যদি নখ জগাৰিলে নৈ বয় ৰাইজে যদি অলপ অলপ সহায় কৰে ল'ৰাটোৰ জীৱনটো আগৰ দৰে সুস্থ হৈ উঠিব মই আৰু চৰকাৰৰ ওচৰত হিমন্ত মামাৰ ওচৰত মই অনুৰোধ কৰিছোঁ মামাই সকলোতকৈ উদীয়মান যুৱকৰ ওপৰত বেছি গুৰুত্ব দিয়ে যে সেইকাৰণে মই কৈছোঁ ল'ৰাটো যাতে মামাৰ অলপ চকু পৰিলে বা নজৰ পৰিলে ল'ৰাজন আগত সুস্থ হৈ উঠিব আৰু ল'ৰাজন স্কুলত যাবলৈ পাৰিব এইখিনিকৈ মই স্থানীয় ব্যক্তিসকলৰ ওচৰতো মই অনুৰোধ জনাইছোঁ যাতে এটকা দুটকাকৈ যদি আৰ্থিক সহায় কৰে ল'ৰাটো নিশ্চয় ভাল হৈ উঠিব আৰু আগৰ দৰে ল'ৰাটো জীৱন যাপন কৰিব পাৰিব